নমস্কার, ওয়ান ডে ব্লগ হিসাবে আজি মই আগবঢ়াইছো এই ভিডিওটো। আৰু প্ৰথম দিনটো আৰম্ভ হৈছে গোসাই হেয়া কৰি পেলে। আমাৰ যিহেতু স্কুল আছে, কণ কণ মাইনাসকলে প্ৰগ্ৰেম কৰিব বিহুত, সেয়েহে তেওঁলোকৰ ৰিহাৰ্চেল দি পেট পূজা কৰি লওঁ বুলি ভাবিলো, কৰিয়ে গলো ভোট দিবলৈ কলিয়াবৰ সমষ্টিত। নাদিয়া আৰু মই ওলাইছো ভোট দিবলে। নাদিয়া কাক দিবা? মোক দিব। যিহেতু প্ৰথম পৰ্যায়ত কলিয়াবৰ সমষ্টিত 19 তাৰিখৰ দিনা ভোট গ্ৰহণ আছিলে, সেয়েহে মোৰ সমষ্টিৰ ভোট গ্ৰহণ কেন্দ্ৰত মই গৈ উপস্থিত হ'লোঁ আৰু এয়া মই ভোট দিলোঁ। আৰু এয়া আহি গ'ল আমাৰ ভণ্টিসকল। আমাৰ যিহেতু বিহুত কেইটামান প্ৰগ্ৰেম আছে, আমি এতিয়া ৰিহাৰ্চেল কৰিম আৰু আমাৰ ভিডিঅ'সমূহ চাই যাব আপলোড কৰিম। বিহুত নাচনীগৰাকীয়ে খোপাত লগোৱা এবিধ ফুল হৈছে কপৌফুল। তাৰে ভিতৰত তগৰ ফুল, নাহৰ ফুল, কেতেকী বতৰৰ ফুল। আৰু আমাৰ ঘৰত আগৰ পৰা এতিয়ালৈকেও কপৌফুল গছ আছে, যিহেতু এগৰাকী নাচনী হয় আৰু নাচনীৰ ঘৰত কপৌফুল থাকিবই, হয়নে নাই? সেয়া বোলক আজি এনেকৈ সামৰণি মাৰিলোঁ আমাৰ ব্লগ।